সেইদিনাখন যোনটো অপহৰণ হৈ গ'ল, এইটো মোৰ ল'ৰাই আছিলে গৌতম বসুমতাৰী, মোৰ সৰু ল'ৰা। তেখেত মানে তাতে ফেক্টৰীতে কামতে আছিলে। সেইটো টাইমত ৰাতি আহি পিনি কোৱা মতে যোনজন মানুহ মানে লগত লৈ গৈছিলে দুইজন, তাকে মোৰ ল'ৰাজন আৰু একজন অসীম গগৈ নে কি কয় সেইজনকে লৈ গৈছিলে। তাৰ সূত্ৰমতে জনামতে দুইজনকে লৈ নদী পাৰ কৰালে বুলি কৈছে। নদী পাৰ কৰাই পিনি কৈছে যে মোৰ ল'ৰাজনক তাৰ যোনটো কাপোৰ আছিলে লং পেণ্ট আৰু জোতা, এইটো খোলাই পিনি মোৰ ল'ৰাটো হাফ পেণ্টত আছিলে চাগে, মই এইটো ইমানটো গম পোৱা নাই, তাক পিন্ধাইছে বুলি মোৰ ল'ৰাজনক। তাৰপিছত কৈছে আমি মুক্তি সংগ্ৰাম যুঁজাৰু কৈ দিবি মালিকক আমি লৈ গৈছোঁ বুলি এনেকৈ ক'লে। সেইজন বোলে অলপ অসুখ আছে, সেইটো কাৰণে তেখেতক এৰি থৈ গ'ল, নদী পাৰ কৰাই পিনি এৰি থৈ গ'ল তাতে। সেইকাৰণে মই ভাবিছোঁ যদি আমাৰ পৰেশবৰুৱা ডাঙৰীয়া, আপোনাক মই অনুৰোধ কৰিছোঁ, যদি আপোনালোকে মোৰ ল'ৰাটো লৈ গৈছে, মই আজিলৈকে এতিয়া সঠিক মানে হেৰি গম পোৱা নাই, এতিয়া আপোনাৰ মুখৰ পৰা মই জানিব বিচাৰিছোঁ, যদি আপুনি মোৰ ল'ৰাটো লৈ গৈছে তেতিয়াহ'লে আপোনাৰ মুখৰ পৰা মই স্পষ্টকৰণ মোক দিব লাগে, মোক জনাব লাগে যেনেকৈ হ'লে বি হয় আপোনাক আপুনি লৈ গৈছে বুলি মোক জনাওক। যদি লৈ গৈছে আপুনি সেইটোকে ভালে ভালে সেইটো ল'ৰাটোক আপুনি ঘূৰাই পঠিয়াই দিব লাগে, কাৰণ ল'ৰাজন আৰু কি কৰি খাব, সেইটো যদি আমাৰ স্থানীয় লোকেল ল'ৰাবিলাক সেইটো কাম কৰি খাওঁতে যদি আপুনি সেইজনক অপহৰণ কৰি লৈ গ'ল, কিয় কাৰণে আপুনি সেইটো কাৰণে কৰিলে? যদি আপুনি ৰাধা চেতিয়া দাৰ লগত কিবা যদি আপুনি কিবা আপোনালোকৰ পুৰণা হিচাপ কিতাপ কিবা আছিলে যদি, মোৰ ল'ৰাটোক আপুনি কিয় কাৰণে মানে এইটো বলি কৰিছে মই এইটো বুজি পোৱা নাই, কাৰণ তাক কেলৈ শাস্তিছে? তেখেতৰ তাৰ মোৰ ল'ৰাজনৰ মানে অলপ বেমাৰ বি আছে, বেমাৰ টাইম টাইমত সি বেছি মানে প্ৰেছাৰ দিলে তাকে সি ফটকেনে হেৰি হৈ পিনি পৰি যায় ল'ৰাটো, আৰু ফটকেনে উঠি পিনি হেৰি হ'লে সি পৰি যায়, তাৰ প্ৰেছাৰ গোটেই গা বিষ ডিঙি বিষ আচানাককৈ হৈ যায় অট'মেটিক। সেইটো কাৰণে মোৰ ল'ৰাটো অলপ বেমাৰ বি আছে। আপোনালোকে যদি লৈ গৈছে যদি সেইটো স্পষ্টকৰণ দি পিনি ভালে ভালে আপুনি ঘূৰাই দিয়ক, মই এইটো আপোনাক আহ্বান জনাইছোঁ পৰেশবৰুৱা ডাঙৰীয়া, বাৰে বাৰে আপোনাক এইটো কথাই মই কৈ আছোঁ, যেনেকৈ হ'লে মোৰ ল'ৰাটোক আপুনি ভালে ভালে ইয়াত আনি থৈ যাব লাগে। আৰু তাকে আপুনি হয় ৰাস্তা আধাৰ মাজতে আপুনি এৰি নিদিব, কাৰণ সি অলপ বেমাৰী মানুহ হয়, ক'তবা যদি কিবা পৰি থাকে তেতিয়াহ'লেতো পৰেশবৰুৱা ডাঙৰীয়া আপোনাক আমি দোষী বুলি ভাবি লওঁ, কাৰণ কেলেই মোৰ ল'ৰাটো আচানাকে ক'ৰবাত পৰি কিবা হৈও যাব পাৰে, সেইটো কাৰণে আপুনি য'ত গাড়ী ঘূৰা যাতে তাক লগ পাব বা মানুহে এনেকৈ ওলাব পৰা জেগা এনেকুৱা জেগাত আপুনি আনি পিনি তাকে এৰি থৈ যাওক, এইটো কৈ মই আপোনাক। প্ৰথম কথাটো হৈছে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰথমে সেনা অধ্যক্ষ পৰেশবৰুৱা ডাঙৰীয়ালৈ আমি অনুৰোধ জনাইছোঁ যদি তেখেতসকলে গৌতম বসুমতাৰীক, আমাৰ ভূমিপুত্ৰ খিলঞ্জীয়া ল'ৰাক যদি তেখেতসকলে অপহৰণ কৰিছে, তেতিয়াহ'লে আমি অতি শীঘ্ৰে এই দায়িত্বটো স্বীকাৰ কৰি মেলি ঘৰৰ পৰিয়ালবৰ্গক যাতে তেওঁলোকে কথা পতাৰ ব্যৱস্থা গ্ৰহণ কৰাই দিয়ে আৰু সুস্থ শৰীৰে ঘৰৰ পঠাই দিবৰ কাৰণেও যাতে তেওঁলোকে আগবঢ়াই দিয়ে তাৰ বাবে আমি অনুৰোধ জনাইছোঁ। আৰু দ্বিতীয়তে কথাটো হৈছে বাৰম্বাৰ এনেধৰণৰ অপহৰণ কাণ্ড ইয়াত হৈ আছে আৰু এই কথাটোৱে প্ৰমাণ কৰাইছে যে স্মাৰ্ট পুলিচটো সঁচা অৰ্থত স্মাৰ্ট হৈছেনে হোৱা নাই। আৰু গৌতমে য'ত কাম কৰি আছিলে তাত পূৰ্বতে এনেধৰণৰ ঘটনাবোৰ ঘটি গৈছে একেখিনি মালিকৰ লগত, গতিকে এতিয়া শেহতীয়াকৈ পুনৰ এটা তেনে এটা ঘটনাৰ আবৃত্তি হৈছে আৰু এই সময়তে আমি ইয়াৰ ঘৰলৈ আহিছোঁ আৰু ঘৰত অহাৰ পাছত তেওঁৰ মাতৃৰ লগত কথা পতাৰ পাছত আমি এটা কথা জানিছোঁ যে গৌতমৰ শাৰীৰিক কিছুমান বহুত দুৰ্বলতাবোৰ আছে, তেখেতে ঘনে ঘনে স্নেচ টেচ হৈ থাকে, তেখেতে তিনিমাহ ডেৰ মাহ মূৰে মূৰে মেডিকেলৰ ট্ৰিটমেণ্টবোৰ চলি আছে, গতিকে সেইগৰাকী যুৱকক লৈ মা অত্যন্ত চিন্তিত, যোৱা দুইদিন ধৰি ঘৰত পাকঘৰ চলা নাই, ইয়াৰ ঘৰত তেখেতৰ যি মাতৃ আছে পিতৃ আছে তেখেতসকলৰ কথাবোৰ বা তেখেতসকলৰ পৰিৱেশ এই ঘৰৰ পৰিৱেশ আমি বুজাব পৰা যত্ন নাই, গতিকে আমি পৰেশবৰুৱা ডাঙৰীয়াই সদায় খিলঞ্জা ভূমিপুত্ৰ মানুহৰ কথাবোৰ কৈ থাকে, গতিকে সেইগৰাকী এই পৰেশবৰুৱা ডাঙৰীয়ালৈ আমি পুনৰ এবাৰ এটা অনুৰোধ জনাইছোঁ যে আমাৰ বড়ো জনগোষ্ঠীৰ এটা আদিম যুগৰ ভূমিপুত্ৰ ল'ৰাক অতি শীঘ্ৰে মুক্তি কৰি দিয়ে আৰু তেখেতৰ পন্থা ভিন্ন হ'ব পাৰে কিন্তু সদায় অসম আৰু অসমীয়া জাতিৰ আৰু অসমীয়া জাতীয় জীৱনৰ অসমীয়া মানুহৰ নিৰাপত্তাৰ কথা কৈ থকা পৰেশবৰুৱা ডাঙৰীয়া এটাই কথা যে যদি তেখেতৰ পুলিচ প্ৰশাসনৰ লগত তেখেতৰ কিবা ক'বলগীয়া আছে, চৰকাৰী পক্ষে যদি কিবা ক'বলগীয়া আছে বা মালিক পক্ষে যদি তেওঁ কিবা ক'বলগীয়া আছে তাৰ কাৰণে যদি এগৰাকী নিৰীক দিন হাজিৰা কৰি থকা যুৱকক যাতে তেখেতে এৰি দিয়ে আৰু যি কথাবোৰ পাতিবলগীয়া আছে তেখেতে পুলিচ লগত কথা পাতক, প্ৰশাসনৰ লগত কথা পাতক আৰু পুলিচকো আমি এটাই অনুৰোধ যে আপোনালোকে ভুলৰ কাৰণে
বা আপোনালোকৰ যিকোনো কথা পতাৰ কাৰণে যাতে আমাৰ নিৰীখ অসমীয়া যুৱকবোৰ যাতে কাৰো বলি নহয়। আৰু আমাৰ এই অঞ্চলত যোৱা ছমাহ বা এক বছৰৰ ভিতৰত আমি দেখিছোঁ 5টামান কিডনেপিং কেছ হৈছে। আৰু এতিয়া এবাৰ যোৱা কিডনেপিং কেছ তাৰ পৰা 100 মিটাৰ দূৰত্ব কমাণ্ডো অফিচ। গতিকে স্মাৰ্ট পুলিচ কিমান স্মাৰ্ট হৈ আছে, তেখেতে কেনেধৰণৰ কাম কাজবোৰ কৰি আছে, এই গোটেই কথাবোৰ ৰাইজে বুজি পাইছে। এতিয়া আমি এটাই কথা কৈছোঁ যে এতিয়া চাব পুলিচে কি কৰিব, অলপ দিন পাছতে কাৰোবাক আকৌ 1030 কেছত উঠাই দিব, কাৰোবাক সন্দেহ কৰিব, কিবা বুলি ক'ব, কিন্তু তেখেত এই কথা দায়িত্বটো স্বীকাৰ নকৰে, তেওঁলোক ফেলাৰ। গতিকে অধিক শক্তিশালী হ'বৰ কাৰণে আমি পুলিচ যন্ত্ৰ বা প্ৰশাসনিক যন্ত্ৰক আমি অনুৰোধ জনাইছোঁ, আৰু এই গোটেই বিষয়টো যাতে নিষ্পত্তি ঘটে তাৰ কাৰণে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছোঁ। কিয়নো তেখেতে বাৰে বাৰে কৈ থাকে যে তেখেতে বোলে সপ্তাহত 15 দিনে কথা পাতি থাকিব বুলি কৈছে। গতিকে সপ্তাহত 15 দিনে কথা পাতি থকা মাননীয় অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যাতে কথা পাতি মেলি আমাৰ এই বসুমচাৰী ল'ৰাক, আমাৰ এই বড়ো ল'ৰাক অতি শীঘ্ৰে নিজৰ বাসগৃহলৈ, নিজৰ ঘৰলৈ যাতে সুস্থ হৈৰে আনিবৰ কাৰণে তেখেতে যাতে অনুৰোধ জনায়, এই কথাবোৰ আমি আজি আপোনালোকৰ সংবাদ মাধ্যমৰ মাজেদি আমি আমাৰ অনুৰোধ বা আমাৰ কথাবোৰ এনেধৰণে আমি আগবঢ়াইছোঁ।